এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। কি খবৰ আপোনালোকৰ? আজি অকণমান ওলাই যাওঁ আৰু আপোনালোককো দেখাওঁ বলক আমাৰ লগত। আৰু আমি নভবাকৈয়ে ওলাই যাওঁতে দেখিলোঁ যে গণেশ মূৰ্তি আনি আছে। 31 তাৰিখ মানে যিদিনা ভিডিঅ'টো আপলোড কৰিছোঁ সেইদিনা পূজা, কিন্তু ইয়াতে 4-5 দিন আগতে অনা হয়। আৰু আমি যেতিয়া ওলাই গৈছিলোঁ সেইদিনাখনি এনেকৈ দেখিলোঁ, বহুতেই ভাল লাগিলে। আৰু আপোনালোককো দেখাব ট্ৰাই কৰিছোঁ মই, চাওকচোন ইয়াত কেনেদৰে গণেশ পূজাৰ প্ৰস্তুতি কৰা হয়। আৰু এয়া হৈছে আমি য'ত থাকোঁ, মানে আমাৰ এৰিয়াৰ কাৰণে আনিছে সিহঁতি, সেয়া পূজাৰ কাৰণে প্ৰস্তুতি কৰা হৈছে। এনেদৰে কাইলৈ পূজা হ'ব, আজি এনেদৰে মূৰ্তিভাগ ধুনীয়াকৈ ৰাখিবলৈ চেষ্টা কৰিছে। চাওকচোন ভিডিঅ'টো, আৰু যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পাইছে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'বোৰ লাইক কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'বোৰ কেনেকুৱা হৈছে।